পৰৱৰ্তী খবৰলৈ। বকুৱাৰক্ষীৰ অমানৱীয় কাণ্ড, গোচৰ দিবলৈ যোৱা যুৱকক নিৰ্মম প্ৰহাৰ, বন্ধ কোঠা নিৰ্মমভাৱে প্ৰহাৰ কৰা হ'ল জাকিৰ হুছেইনক। এই মুহূৰ্তৰ ব্ৰেকিং আমি জনাই গৈছোঁ। বকুৱাৰক্ষীৰ অমানৱীয় কাণ্ড, গোচৰ দিবলৈ যোৱা এগৰাকী যুৱকক নিৰ্মমভাৱে প্ৰহাৰ কৰিলে বকুৱাৰক্ষীয়ে, আৰু বন্ধ কোঠাত নিৰ্মমভাৱে প্ৰহাৰ কৰা হ'ল জাকিৰ হুছেইন নামৰ ব্যক্তিগৰাকীক। আৰক্ষীৰ বিষয়া জনি দাসৰ বিৰুদ্ধে প্ৰহাৰৰ অভিযোগ উত্থাপন হৈছে। মঙলবাৰে বকু থানাক গোচৰ দিবলৈ গৈছিল জাকিৰ হুছেইন নামৰ ব্যক্তিগৰাকীয়ে, আৰু গোটেই দিনটো থানাতে আবদ্ধ কৰি ৰাখে জাকিৰক। গৰেমাৰী সামূহিক স্বাস্থ্য কেন্দ্ৰত জাকিৰ হুছেইনক ভৰ্তি কৰাই পৰিয়ালে আমি দেখুৱাইছোঁ কিদৰে নিৰ্মমভাৱে প্ৰহাৰ কৰা হৈছে ব্যক্তিগৰাকীক। বকু আৰক্ষীয়ে এইদৰে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে যুৱকজনক, আৰু সম্প্ৰতি যুৱকজন চিকিৎসাধীন অৱস্থাত, আৰু উঠা বহা কৰাৰ ক্ষেত্ৰতো যথেষ্ট কষ্টকৰ হৈ পৰিছে তেখেতৰ। আৰু দেওবাৰে অনুষ্ঠিত হ'বলগীয়া অসম আৰক্ষীৰ চতুৰ্থ বৰ্গৰ লিখিত পৰীক্ষাত তেওঁ অৱতীৰ্ণ হোৱাৰ কথা আছে। গতিকে তেওঁ এই অৱস্থাত কিদৰে অৱতীৰ্ণ হ'ব সেয়াও এক চিন্তাৰ কাৰণ হৈ পৰিছে। আৰক্ষী হোৱাৰ তেওঁৰ সপোন আছিলে, কিন্তু আৰক্ষী বিষয়াই এইদৰে নিৰ্মমভাৱে প্ৰহাৰ কৰি আচলতে আঘাতপ্ৰাপ্ত কৰিছে যুৱকজনক। গতিকে তেওঁ কিদৰে লিখিত পৰীক্ষাত অৱতীৰ্ণ হ'ব তাকে লৈ এতিয়া চিন্তিত হৈ পৰিছে পৰিয়াল। অভিযোগ দাখিল কৰিছে পৰিয়ালৰ লোকে, বন্ধ কোঠাত নিৰ্মমভাৱে প্ৰহাৰ কৰা হ'ল জাকিৰ হুছেইন নামৰ এই যুৱকগৰাকীক। আৰক্ষীৰ বিষয়া জলি দাসৰ বিৰুদ্ধে কিন্তু প্ৰহাৰৰ অভিযোগ উত্থাপন হৈছে। উক্ত বক মেডিকেলত মোক বাইদেউজনে জনে হাতে জনে লগত কৰি লৈ কিনে মেডিকেল গেলত লৈ যায় আৰু মোক কয় যে মই যে তোক মাৰিছোঁ এইটো ঘটনা যদি ডাক্তৰৰ আগত কোৱা তেতিয়াহ'লে চাবি তোৰ অৱস্থা কি হয়, তোক মই চালান কৰি তেজপুৰ জেললৈ প্ৰেৰণ কৰিম। তে যিকি নহওক মই ভয় ভাবুকি খাই মই একো ক'বলৈ সাহস পোৱা নাই। তে মই ভয় ভাবুকি খাই থানাৰ পৰা ৰাতি মোক 8:30 বজাত মোক এৰি দিয়ে। মই তাৰ পৰা মোৰ ভণ্টিহঁতৰ লগত মই ঘৰত আহি কিনে লগে লগ মই গৰাইমাৰী সামূহিক স্বাস্থ্য কেন্দ্ৰত চিকিৎসাৰ কাৰণে মই ভৰ্তি হওঁ। তে উক্ত চিকিৎসা কেন্দ্ৰত ডক্তৰজন আছিল, ডক্তৰ কুৰবান আলী ছাৰে মোক চিকিৎসা দিন কৰি মোক ট্ৰিটমেণ্ট কৰি কিনে মোক ঘৰলৈ লৈ পঠাই দিয়ে। আৰু মই অৱশেষত মাৰিলে মাৰ